কবিতাৰ শিৰোনাম আমি লুইত পৰিয়া। কবি কামেশ্বৰ বৰা। আবৃত্তি অময়া বৰা। লুইতৰ পাৰে পাৰে কহুৱাই হালে জালে উন্মুক্ত বতাহৰ তালে তালে। শৰতৰ সন্ধিয়া নিয়ৰৰ মুকুতা সৰা লুইতৰ দুপাৰ যেন সোণৰ ধৰা। আৰু এই লুইতৰ পাৰতে পাৰ হ'ল লৰালি। লুইতৰ বুকুত সাঁতুৰি নাদুৰি আছিলো যে কত বন্ধুৰ সতে উমলি। পাৰ কৰিলো কত প্ৰেমৰ বেলা, উজাগৰে থাকিলো কত দুখৰ নিশা। স্মৃতিৰ মণিকোঠাত আজিও আছে জিলিকি, লুইতৰ পাৰত তৰাগনা গধূলি। আৰু এইখন লুইতৰ পাৰতেই জন্ম হ'ল কত বিপ্লৱী, কত শিল্পী আৰু জন্ম হ'ল কত কবি সাহিত্যিকৰ। এইখন লুইতেই হৈ ৰ'ল প্ৰতিজন অসমীয়াৰ প্ৰাণৰ চিনাকি। ধন্যবাদ।